বয়ে কিন্তু আনক বৰ সমালোচনা কৰে দেই একদম ভাল না লাগে তোতক লাগিল না ধাৰৰ কথা কলু না কেছটো তান জিয়ান পাউ আজি 8 9 মাহ ধৰি আমাৰ সম্পৰ্ক চলি আছে আণ্ডাৰষ্টেণ্ড ইউ বেটাৰ আণ্ডাৰষ্টেণ্ড 8 9 মাহ মোৰ লগত 4.5 বছৰ ওৰা মনে মনে থাকা হে গলো দিনকে তোক আইও কি কৰ হে ও সৰি দা সৰি সৰি হে গুৱাহাটী গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।